নিশ্চয়ক আজি হেতু বিজয়া দশমীৰ বিজয়া দশমী উপলক্ষে দেখা পোৱা গৈছিল যে লাচিত গাঁত আছিল লাচিত গাঁতত প্ৰায় 29 ঘণ্টাই দুৰ্গা প্ৰতিমা বিসৰ্জন দিয়াৰ যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু আজি বৰ্তমান সময়ত মই দেখাইছো যে 28 নম্বৰ যিখন প্ৰতিমা আছিল বা 28 নম্বৰ যি দুৰ্গা প্ৰতিমা আছিল দুৰ্গা প্ৰতিমা বিসৰ্জন দিছে মাত্ৰ এখন বাকী আছে ইতিমধ্যে যি লাচিত ঘাট সমিতি আছে লাচিত ঘাট সমিতিয়ে এই সকলোবিলাক কাৰ্য সুচাৰুৰূপে সম্পন্ন কৰিছে যিহেতু অহাকালিলৈ প্ৰায় 123 খনতকৈ অধিক যিহেতু দুৰ্গা প্ৰতিমা বিসৰ্জন দিব সেই হেতুকে দেখা পোৱা গৈছে আজিৰ দিনটোত প্ৰায় 29 খন প্ৰতিমা বিসৰ্জন দিছিল 28 নম্বৰখন বিসৰ্জন দি আছে বৰ্তমান আৰু এইখন 29 নম্বৰ প্ৰতিমা আৰু 29 নম্বৰ প্ৰতিমাখন এনেদৰে তেওঁলোকে আনিছে আনি বিসৰ্জন দিয়াৰ পথত আৰু ইতিমধ্যে কৈছোঁ যে আজি যিহেতু বিজয়া দশমী আছিল বিজয়া দশমী উপলক্ষে যি ৰাজ্যৰ যি পূজা মণ্ডপ আছিল পূজা মণ্ডপসমূহত ভক্তৰ যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত আছিল আৰু সেই পূজা মণ্ডপসমূহৰ যিসমূহ মূৰ্তি আছিল বা যিসমূহ দুৰ্গা মাৰ প্ৰতিমা আছিল সেই প্ৰতিমাসমূহ তেওঁলোকে এনেদৰেই বিসৰ্জনৰ বাবে পাণ্ডুঘাটৰ লগতে এই লাচিত ঘাটলৈ লৈ আহিছে আৰু লাচিত ঘাটতো বৰ্তমান সময়ত যি প্ৰতিমা আছে প্ৰতিমাসমূহ বিসৰ্জন দি আছে এনেদৰে তেওঁলোকে উৎসাহ উদ্দীপনা অন্ত পোৱা নাই আমি তেওঁলোকৰ যিসমূহ লোক আছে মন্তব্যসমূহ লওঁ আমি পৰিৱেশ দেখুৱাইছোঁ এনেদৰে কিন্তু তেওঁলোকে আনন্দ কৰা দেখিবলৈ পোৱা গৈছে ৰঙত পাতাল হৈ পৰিছে যিহেতু দুৰ্গা আমাক তেওঁলোকে বিদায় দিব আজিৰ দিনটোত আৰু অহাবাৰ পুনৰ তেওঁলোকে মহালয়াৰ দিনাখন তেওঁলোকে দুৰ্গা আমাক আমন্ত্ৰণ কৰিব আবাহন দিব আৰু সেইদিনাখন এনেদৰে তেওঁলোকে বৰ্তমান সময়তো ঢাক ঢোল বজাই আচলতে ফূৰ্তি কৰিছে আচলতে গুৱাহাটী মহানগৰৰ যি এই পূজা বুলি ক'লে বিশেষ মাদকতা আছে সেই তেনেদৰে কিন্তু এই যি বিসৰ্জন প্ৰক্ৰিয়াটো আচলতে অতি সুন্দৰকৈ তেওঁলোকে এনেদৰেই আহিছে ওলাই অহা দেখিবলৈ পোৱা গৈছে তেওঁলোকে অতি সুন্দৰকৈ ইয়াত আহি তেওঁলোকে এনেদৰে ৰং ৰহইচ কৰিছে আমি তেওঁলোকৰ পৰা মন্তব্য লওঁ তেওঁলোকৰ পৰা আমি এই প্ৰথমে ঢাক ঢোল শব্দ কেনেকুৱা লাগিছে কি ক'ব বহুত ভাল লাগিছে বেয়াও লাগি আছে মা গৈ আছে বুলি মনটো অলপ বেয়া লাগি আছে বাট আহি ফুটি যে আমি বিসৰ্জন দিবলৈ আমি গুৱাহাটী শ্ৰীনগৰ আকৌ অহা বছৰ মা আহিব আকৌ এবছৰ কাৰণে ৰৈ থাকিব লাগিব দুৰ্গা পূজা আহিব আহিব বুলি যিমান বেছি ৰৈ থাকিম ইমানে আমাৰ মৰম মা কাৰণে বাঢ়ি থাকিব তো এক বছৰ বহুত কম টাইমে হয় তো আশা কৰিছোঁ মা নেক্সট ইয়াৰ ভালকৈ আহিব এইটো আমাৰ ঘৰৰ পূজা সুন্দৰকৈ যি মা দুৰ্গাৰ প্ৰতিমা আচলতে মা দুৰ্গাক তেওঁলোকে বিসৰ্জন দিবলৈ এনেদৰে ওলাই আহে আচলতে আজিৰ দিনটোতে 29খনকৈ প্ৰতিমা যিহেতু বিদায় দিছে বা বিসৰ্জন দিছে দাদা ক'ৰ পৰা আহিছে আপোনালোক আনন্দনগৰ জি এছ ৰোড কেনেকুৱা আজিৰ দিনটোত কি অনুভৱ আপোনালোকৰ মাক বিদায় দিব যিহেতু আৰু এক্সাইটেড হৈ আছোঁ ইম'চনেল হৈ আছোঁ আৰু উপায় নাই মাক বিদায়টো দিব লাগিব আহিছোঁ আৰু দুই মিনিট পিছততো কান্দিব লাগিব উপায় নাই বাইদেউ কি ক'ব এইবাৰতো আমি বহুত কম দিনতে মানে বিসৰ্জনটো দিব লগা হ'ল সেইকাৰণে বেয়াও লাগিছে যে এইবাৰ আমি পাঁচদিন যেনেকৈ কৰিব পাৰোঁ এইবাৰ তিনিদিনতে শেষ হ'ব লগা হৈছে একো নাই যি হয় সেইটো কৰিবতো লাগিবই উপায় নাই আকৌ এবছৰ ৰ'ব লাগিব মাৰ আকৌ এবছৰ নেক্সট ইয়াৰৰ কাৰণে আকৌ আহিব মা আকৌ আহিব আমি মালৈ বাট চাই আছোঁ অহা বছৰ আকৌ আমি ওলা পুতিৰে আহিম চবে উলহ মালহ কৰা দেখা পোৱা গৈছে আৰু যি গুৱাহাটী মহানগৰীৰ দুৰ্গা পূজা বুলি ক'লে তেওঁলোকে আনন্দময় পৰিৱেশৰ সৃষ্টি হৈছে তেওঁলোকে বিদায় দিবলৈ আহিছে বিদায় দিয়া সময়তে তেওঁলোকে আনন্দময় পৰিৱেশৰ সৃষ্টি আজিৰ দিনটোত উত্তৰ কণ্টেক্টৰ যিহেতু দুৰ্গা প্ৰতিমা তেওঁলোকে বিসৰ্জন দিছে সময়টো কাইলৈৰ দিনটোৰ কথা যদি কওঁ কাইলৈৰ দিনত তেওঁলোকে 123খন দুৰ্গা প্ৰতিমা বিসৰ্জন দিব আৰু গুৱাহাটী লাচিত নগৰ লগতে মহানগৰ প্ৰায় 29টাকৈ ঘাটত আচলতে এনেদৰে তেওঁলোকে প্ৰতিমা বিসৰ্জন দিব আৰু আমি কৈছোঁ যে ইতিমধ্যে প্ৰায় 500খনতকৈ অধিক যি দুৰ্গা প্ৰতিমা বিসৰ্জনৰ কাৰণে সাজু কৰি তোলা হৈছে 27টাকৈ নিৰ্দিষ্ট ঘাট আৰু সেই নিৰ্দিষ্টকৈ গঢ়ি তোলা ঘাটকেইটা বা সজাই তোলা ঘাটকেইটাতেই বিসৰ্জন দিব এই 29টাকৈ যি 29টাকৈ স্থান আছে সেই 29টাকৈ স্থানত প্ৰতিমাসমূহ বিদায় দিব আমি গুৱাহাটীৰ পৰা বিভিন্ন ঠাইৰ যিসমূহ ঘাটসমূহ আছে ঘাটসমূহৰ পৰা আমি দুৰ্গা প্ৰতিমা বিসৰ্জনৰ যিসমূহ বাতৰি আছে বাতৰিসমূহ আপোনালোকক জনাই যাবলৈ সক্ষম হ'ম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ